नमस्कार एटीपी भारत विशेष अनुष्ठान सफुरा आपनलक सकलके स्वागतम जनाइसु आपनलकर जनप्रिय अनुष्ठान सफुरात आमी प्रतिबारे चेष्टा करो एकगराकीकै विशेष व्यक्तिक आपनलकर काखलै लै आनिबलै एबारो आमार अनुष्ठान सफुरात उपस्थित आसे एगराकी उद्यमान कण्ठशिल्पी इतिमध्ये कण्ठशिल्पी गराकीर गीते श्रोता दर्शकर समादर लाभ करार लगते सोशियल मीडियातो खलकनि तुलिबलै सक्षम हैछे पलम नकरि सिनाकि हक आमार आजिर সফুরাত উপস্থিত থকা এইগৰাকী অতিথিৰ হৈতে ভাস্কৰ অফিচিয়েল আপোনাক স্বাগতম জনাইছো এটিভি ভাৰতৰ সফুৰালৈ এই অনুষ্ঠানত গীতৰ লগতে আপোনাৰ বিষয়ে কিছু কথা পাতিম হয় ধন্যবাদ হয় অনুষ্ঠানৰ আৰম্ভণিটো আপোনাৰ এটি গীতৰ পৰা কৰিব বিচাৰিম কোনটো গীত প্ৰথমে আপুনি গাই শুনাব ঠিক আছে মোৰ কেইদিনমানৰ আগতে মুকলি হোৱা এটা গীত টোপাল বুলি শীৰ্ষ গীতটি মই অকণমান তাৰে গীতটোৰ পৰা অকণমান গুণগুণাই দিব বিচাৰিছোঁ মেঘালীৰ আৰে আৰে এহেজাৰ ভাৱনাতে আকাশত নীলাখিনি মোৰ হোৱা নামি অহা টোপালতে দি থকতে ধীরে ধীরে বৰষা আহিছোঁ মোৰে হিয়াত প্ৰহৰৰে বৰষুণে ভাল পোৱাৰ দোলাতে কিয় যে তোমাক বিচাৰে বাৰিষাৰে বৰষুণে তিয়ালেহি মনে মনে অভিমানী সপোনতে তুমি মোৰ হোৱা থেংক ইউ হয় খুব সুন্দৰ ভাস্কৰ অফিচিয়েল বৰ্তমান সময়ত ছ'চিয়েল মিডিয়া দখল কৰি থকা এগৰাকী জনপ্ৰিয় শিল্পী এই শিল্পীগৰাকীৰ বিষয়ে বহুতেই জানিব বিচাৰে আচলতে ভাস্কৰ কোন হয় ক'ৰ হয় চমুকৈ যদি আমাৰ দৰ্শকক আপোনাৰ বিষয়ে জনাই দিয়ে মই ভাস্কৰ অফিচিয়েল আৰু বৰ্তমান গীতৰ লগতে জড়িত দুখনমান চিনেমাৰ লগতো জড়িত আৰু দুখনমান চিৰিয়েলৰ লগত আৰু মোৰ নিজা গীতৰ লগতো জড়িত আৰু মোৰ জন্ম মৰিগাঁও মৰিগাঁও কাণফলা বুলি সৰুকৈ গাঁও এখন মৰিগাঁও টাউনৰ পৰা প্ৰায় 9 কিলোমিটাৰমান দূৰত্ব আঁতৰত তাতে মোৰ স্কুলীয়া জীৱন তাতেই সমাপ্ত কৰিলোঁ আৰু কলেজীয়া জীৱন মোৰ মৰিগাঁও টাউনত জি কে বি কলেজ ঘনকান্ত বৰুৱা কলেজ মৰিগাঁও তাৰ পৰা মই গ্ৰেজুৱেশ্যন কৰিলোঁ তাৰপিছত বৰ্তমান সময় সংগীতৰ লগতে জড়িত আৰু কলকাতাত মই ছাউণ্ড ডিজাইনিঙৰ কোৰ্চ কৰিছিলোঁ সৰুকৈ ইনষ্টিটিউট এখনত তো তাৰ পৰা উভতি আকৌ গুৱাহাটীত এতিয়া আছোঁ আৰু গুৱাহাটীতে থাকোঁ আৰু গুৱাহাটীৰ পৰাই কামবিলাক কৰি আছোঁ এই সংগীতৰ চৰ্চা কেতিয়াৰ পৰা আৰম্ভ হৈছিল আপুনি আৰম্ভণি কেতিয়াৰ পৰা কৰিছিলে সংগীতৰ চৰ্চা কেতিয়াৰ পৰা আৰম্ভণি কেতিয়াৰ পৰা কৰিছিলোঁ বুলি ক'লে ভুল হ'ব আৰম্ভণি মানে কি আৰু ঘৰত যিহেতু এটা ধুনীয়া সংগীতৰ পৰিৱেশ আছিলে সৰুৰ পৰাই মা ধুনীয়া নাচিছিলে বিহু নাচিছিলে দেউতা ভাল গান গাইছিল বাঁহী বজাইছিল তবলা বজাইছিল তো তেতিয়াৰ পৰা অলপ অলপ আৰু শুনো গান শিকোঁ মানে তেনেকৈ আনুষ্ঠানিকভাৱে ক'তো শিকা নাছিলোঁ শিকা নাই তথাপিও দেউতাৰ পৰা বা মাৰ পৰা অলপ অলপকৈ সংগীতটো তেনেকৈ পাই আহিছোঁ আৰু তেনেকৈয়ে আৰু বৰ্তমান হয় আপোনাৰ প্ৰথম গীত কোনটো আছিল আপুনি যেতিয়া প্ৰথম গীত গাইছিলে প্ৰথম গীতটো কোনটো আছিলে প্ৰথম গীত বুলি ক'লে মই 2016ত ৰিলিজ কৰিছিলোঁ নেকি পূবালী বুলি এলবাম এটা কৰিছিলোঁ মই তাতে পূবালী টাইটেল ট্ৰেকো আছিল পূবালী টাইটেল ট্ৰেকটো মই প্ৰথম গীতটো ৰিলিজ কৰিছিলোঁ হয় এই প্ৰথম গীতটো পাৰিব নেকি অকণমান শুনাই দিবলৈ ঠিক আছে নিশ্চয় খুড়ি আগিনী
হয় বৰ্তমানলৈকে কিমানটা গীতত আপুনি কণ্ঠদান কৰিছে? বৰ্তমানলৈকে ৰিলিজ হোৱা নোহোৱা মিলি পেলাই প্ৰায় ত্ৰিশটা নহ'লে ত্ৰিশটামান গানত কণ্ঠদান কৰিলোঁ। হয়, আপুনি ইতিমধ্যে জনালে যে শেহতীয়াকৈ আপুনি চিৰিয়েল আৰু ছবি জগততো কাম কৰি আছে, জনাব পাৰিব কোনখন চিৰিয়েলত আৰু কোনখন ছবিত আপুনি জড়িত হৈ আছে? বৰ্তমান সেইটো ক'বলৈ অলপমান দিগদাৰ, কাৰণ গোটেইখিনি কাম এতিয়ালৈ ৰিলিজ হোৱা নাই চিৰিয়েলবিলাক, তো ক্ষমা বিচাৰিছোঁ, ক'ব নোৱাৰিলোঁ। চিনেমা ক'ব লগা হ'লে চিনেমা মই দুখন চিনেমা নাম কওঁ, ৰাইন' এক্সপ্ৰেছ বুলি এখন আৰু এখন মমতাৰ চিঠি বুলি এখন চিনেমা আহি আছে। এই দুখন চিনেমাৰ কথা ক'ব পাৰোঁ বাৰু, যিহেতু অলৰেডি প্ৰমোশ্যন ষ্টাৰ্ট হৈ গৈছে, তো এই দুখন চিনেমা নিশ্চয়কৈ। শেহতীয়াকৈ আপোনাৰ এটি গীত বহু ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত, কাতি বিহু শীৰ্ষক এই গীতটি। হয় হয়, কাতি বিহু, কাতি বিহু উপলক্ষে সৰু হয় জনাব কৈ যাওক, আপুনি শুনি আছোঁ। হয়, কাতি বিহুৰ উপলক্ষে সৰুকৈ কিবা এটা আমি অসমৰ ৰাইজৰ কাৰণে কিবা এটা কৰিছিলোঁ, তো সেইটোৱে আৰু। হয়, গীতটো যদি অকণমান গুণগুণাই দিয়ে। নিশ্চয় অকণমান গুণগুণাইছোঁ বাৰু। হয়, কাতিৰে কঙালী ৰাঙলী বেলিতি জিলিকি উঠিছে আবেলি ধাননিত, কাতিৰে কঙালী ৰাঙলী বেলিতি জিলিকি উঠিছে আবেলি ধাননিত, সুকুমাৰে ৰেঙনি মোৰ বুকুতে পৰে, কেঁচামাটিৰ সুগন্ধিয়ে হিয়া ভৰালে শেৱালিৰে সুবাস, মনত পৰে ল'ৰালিৰ কথা আকৌ এবাৰ উভতি বলে, সেউজীয়া পথাৰ খনিলে। থেংক ইউ। হয়, খুব সুন্দৰ। ভাস্কৰ, এইখিনিতে এটা অন্য প্ৰশ্নলৈ আহিছোঁ, শিল্পী আৰু গায়কৰ মাজত কিবা প্ৰভেদ আছে বুলি? মই তেনেকৈ ইমান নাজানো দেই, শিল্পী আৰু গায়কৰ মাজত কি ডিফাৰেণ্ট, কি পাৰ্থক্য, মই ভাবোঁ যে শিল্পী মিনছ কি আৰু, শিল্পী প্ৰত্যেকজন শিল্পী, ছবি আঁকিলে এজন শিল্পী, সেইটোৱে আৰু, শিল্পী গায়কৰ মাজত সেইটোৱে পাৰ্থক্য যে গায়কে গান গায়। আপোনাৰ গীতলৈ ঘূৰি গৈছোঁ, কি গীত শুনাব আপোনাৰ এটা মন পচন্দৰ গীত, আপুনি যিটো গীত ভাল পায় সেইটো শুনাই দিব পাৰে। মন পচন্দৰ গীত, আপুনি যিটো গান গীত ভাল পায়। ঠিক আছে, গীতটো প্ৰথমে সুধিব বিচাৰিছোঁ, আপোনাৰ প্ৰিয় কণ্ঠশিল্পী কোনগৰাকী? বৰ্তমান অসমৰ নে কোৰ? অসমৰ। ডেফিনেটলি জুবিন গাৰ্গ বা জুবিন দাৰ কথাই ক'ব লাগিব। ঠিক আছে, জুবিন গাৰ্গৰ যদি এটি গীত হৈ যায়। অ'কে, ঠিক আছে, মোৰ জুবিন দাৰ এটা খুব ভাল লগা গীত মায়াবিনী, তাকে অলপমান গুণগুণাইছোঁ। মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কুমাৰ, তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে চেঁচা তোপাল, নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতি পুৱা, ধুমুহাৰ সতে বহু যুগৰে নাচো, এন্ধাৰো সঁচা মোৰ বহুদিনৰে আপোন আছে।
শেহতীয়াকৈ এটা গীতো আপোনাৰ ভাইৰেল হৈছিলে, তেলেগু ভাষাৰ গীত। সেইটো গীতকে আপুনি অকণমান গুণগুনাই দিয়ক। সেইটো হয় ডিয়াৰ কমৰেডৰ আছিলে। এইটো মই এনেই চেষ্টাহে বিশেষ তেনেকৈ মই তেলেগু লেংগুৱেজটো ইমান বিশেষ তেনেকৈ একোৱেই নাজানো বুলিবলৈ ভুল নহ'ব চাগে। মই গানটো তেনেকৈ বহুত গীতেই শুনো তেলেগু, যিমানখিনি চাউথ ইণ্ডিয়া, যিমান মালায়ালম, তেলেগু, যিমান উৰিষ্যা, তামিল, কৰ্ণাটকা, এইবিলাক কিবা কিবি মিউজিক শুনি থাকোঁ। নতুন কিবা প্ৰজেক্ট আছে নেকি আহিবলগীয়া তেনেকুৱা? নিশ্চয় নিশ্চয় নতুন বহুতেই বহুতকেইটা গান মোৰ অলৰেডি ৰেডি হৈ আছে। আমি ভিডিঅ'ৰ কাৰণে ৰৈ আছোঁ, ভিডিঅ' শ্বুট কৰিবৰ কাৰণে। আৰু ভিডিঅ' শ্বুট কৰিয়ে গোটেই ভিডিঅ' সহকাৰে আমি গোটেই গীতকেইটা মুকলি কৰি দিম, প্ৰায় পাঁচটামান। প্ৰজেক্টকেইটা ক'ব পাৰিব নে পিছলৈ থৈ দিব? প্ৰজেক্ট কুৱানা বুলি এটা গান আছে, এইটো আমি চাগে নৱেম্বৰ, মিড অফ নৱেম্বৰত আমি ৰিলিজ কৰিম। আৰু মৰমৰ বুলনি বুলি গীত এটা আছে, আহি আছে 31 তাৰিখে প্ৰতিধ্বনি ইউটিউব চেনেলটোৰ পৰা যোগেদি। মৰমৰ বুলনি আহি আছে, শৰৎ আহি আছে, তো তেনেকৈ বহুকেইটা গীতেই আহি আছে। হয়, দুটা লাইন গাই দিব পাৰিব আপুনি যদি পাৰে? দুটা লাইন বেছি নালাগে, দুটা লাইন দিলে হ'ব। দুটা ঠিক আছে বাৰু। হয়, বাকীখিনি আমি পিছলৈ শুনিম। মই মৰমৰ বুলনি বুলি গীতটো অকণ দুই লাইনমান গাই দিব বিচাৰিছোঁ, মৰমৰ বুলনি। ৰ'দালিৰে হেগুলীয়া কিৰণেৰে পোহৰালা দাৱৰৰে আৰে আৰে লাজে লাজে হাঁহি দিলা মুক্ত আকাশ গানৰ ফুল। চৰি পাহৰিলোঁ, চ' এনেকুৱাই আৰু গীতটো শুনিব, গোটেইখিনি গাই দিলে হয়তো বেয়া হ'ব। নিশ্চয়কৈ পিছলৈ নিশ্চয় শুনিব, আমাৰ দৰ্শকে শুনিব, আমিও শুনিম। হেল্ল' নিশ্চয় হয়। আৰু আপুনি ইতিমধ্যে ক'লে যে আপুনি মালায়ালম গীত শুনে বা বেলেগ ভাষাৰো গীত শুনে, আৰু তেলেগু ইতিমধ্যে শুনিলোঁ, বেলেগ ভাষাৰ গীতো তেনেকৈ গাইছে নেকি আপুনি? বেলেগ অকে তামিল এটা গাব পাৰো। নিয়ে পাকায়ঙ্গে ইনিবারুম নাকল எல்லாம் নিয়ে வேணுங்கে উইরে নামে নিয়ে পাকায়ঙ্গে ইনিবারুম নাকল எல்லாம் নিয়ে போடுங்கে উইরে নামে সিরকিরানো কুলজম সবেগরে ইমানখিনিয়ে জানো আৰু। হয়, ভাস্কৰ সময় হৈ আহিছে, আমি আপোনাৰ পৰা বিদায় ল'ব লাগিব। তাৰ পূৰ্বে আপোনাৰ আৰু এটি গীত, শেষৰটো গীত আমি শুনিব বিচাৰিম। শেষৰ এটি গীত ন? অ'কে ঠিক আছে। মই যিটো পূবালী এলবাম কৰিছিলোঁ যোৱা 4 বছৰ আগতে, তাৰ পূবালী এলবামটোৰে অন্য এটা গীত ক্লান্ত সময় বুলি গান এটা কৰিছিলোঁ তাৰে। এটা খুব ধুনীয়া গান, গীতটো লিখিছিলে মোৰ বন্ধু মৃত্যুঞ্জয় কাকতি, আৰু মিউজিক কৰিছিলোঁ মই, আৰু মিক্স মাষ্টাৰিং কৰিছিলে দাদা মোৰ নীলোৎপল শব্দ। তো সেই গীতটোকে অকণমান গুণগুণাই দিব বিচাৰিছোঁ। রুগরা হৃদয় রায় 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 রায
সেইটোৱে হয় খুব সুন্দৰ আপোনাক অশেষ ধন্যবাদ জনাইছোঁ আপুনি আহিলে আমাৰ অনুষ্ঠানলৈ মই ইটিভিৰ সকলো কৰ্মকৰ্তালৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আপোনালৈও বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ যিহেতু এটা সুযোগ দিলে আজি আপোনালোকৰ মঞ্চত উপস্থিত হ'বলৈ তো তাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰোঁ ইমানখিনি মৰম সহায় জনোৱাৰ বাবে ধন্যবাদ থাকিল আৰু মৰম দি যাব সহায় জনাই যাব সদায় ছাপৰ্ট কৰিব যাতে ভাল ভাল কাম আপোনালোকক আপোনালোকৰ মাজত মুকলি কৰি দিব পাৰোঁ আপোনালোকৰ মাজলৈ আগবঢ়াই দিব পাৰোঁ তাকে কামনা কৰিব আশীৰ্বাদ কৰিব আৰু ইয়াকে কৈ আপোনালোকৰ পৰা আজি বিদায় মাগিলোঁ আৰু এবাৰ আকৌ এবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে সকলোলৈ ধন্যবাদ থাকিল নিশ্চয়কৈ আপুনি আগবাঢ়ি যাওক শুভকামনা থাকিল আপোনালৈ আপোনাৰ নতুন পৰিকল্পনালৈ পুনৰ অনুষ্ঠান আগবঢ়া ধন্যবাদ জনাইছোঁ আপোনাক ধন্যবাদ ধন্যবাদ দৰ্শকসকল আজিলৈ সামৰিছোঁ আমাৰ অনুষ্ঠান অহা সপ্তাহত পুনৰ লৈ আহিম এজন নতুন অতিথি অনুষ্ঠানসমূহ উপভোগ কৰিবলৈ ক্লিক কৰক www.etvbharat.com ধন্যবাদ